নমস্কাৰ, এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনজনলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ ঘোষণা। অসম চৰকাৰৰ ঘোষণা অনুযায়ী অহা অক্টোবৰ মাহৰ প্ৰথমতে লাখ লাখ মহিলাৰ বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন। তো কোনবোৰ মহিলাই অহা অক্টোবৰ মাহৰ প্ৰথমতে নিজৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব চৰকাৰী ধন যদি জানিব বিচাৰে, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছোঁ। তো আপোনালোকে স্ক্ৰীণত ছ ধৰণৰ এখন আপডেট ইতিমধ্যে আমাৰ হাতত আহি পৰিছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিম, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো ইয়াতে লিখা আছে 10th অফ এভৰি মান্থ ইজ দ্য ডে অফ পেঞ্চন এণ্ড অৰুণোদয়। অন দিছ ডে আসাম গভৰ্ণমেণ্ট হেজ প্ৰেজেণ্টেড দ্য স্কিম ফাণ্ডছ টু দ্য বেনিফিচিয়াৰিজ থ্রু ব্যাঙ্ক অ্যাকাউন্ট ফ্রম দিস মান্থ। দ্য পঞ্চায়েত রিপ্রেজেন্টেটিভ উইল অলসো গেট দ্য সেম রেসপেক্টেড। তো অসম চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখতে বা অহা অক্টোবৰ মাহৰ 10 তাৰিখৰ ভিতৰতে সোমাই দিব কেইখনমান আঁচনিৰ টকা। তো এইবোৰ আঁচনি যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহৰ বেংক একাউণ্টত অহা 10 অক্টোবৰ তাৰিখৰ ভিতৰতে 100% লাভ কৰিব চৰকাৰী ধন। তাৰপিছত আৰু লিখা আছে আৰ্তজনৰ কাষত অসম চৰকাৰ প্ৰগতিৰ দিশত ৰাজ্য আমাৰ। 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন। তো অসম চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখটো পেঞ্চন আৰু অৰুণোদয়ৰ দিন হিচাপে ঘোষণা কৰিছে। প্ৰতি মাহৰ 10 তাৰিখতে লাখ লাখ দুখীয়াৰ বেংক একাউণ্টত চৰকাৰে সোমাই দিয়ে চৰকাৰী ধন। প্ৰতি মাহৰ 10 তাৰিখত চৰকাৰে উপকৃত কৰে 38,19,576 হিতাধিকাৰী। তাৰপিছত কোৱা হৈছে প্ৰতি মাহে অসম চৰকাৰে ধন আদায় দিয়ে 299.22 কোটি টকা। প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টলৈ প্ৰাপ্য ধন। এই মাহৰ পৰা পঞ্চায়তৰ প্ৰতিনিধিও প্ৰাপ্য মাননি প্ৰতি মাহৰ 10 তাৰিখতে লাভ কৰিব বুলি অসম চৰকাৰে ঘোষণা কৰিছে। আৰু যিসকল মানুহৰ নাম ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহৰ নাম অসম চৰকাৰে এতিয়াৰে পৰা অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিছে বুলি ইয়াতে উল্লেখ কৰিছে। তো ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলে এতিয়াৰে পৰা লাভ কৰিব 1,250 টকা। তো আৰু কোনকেইখন আঁচনি টকা অসম চৰকাৰে হিতাধিকাৰীসকলক সোমাই দিব এতিয়া জনাইছোঁ। প্ৰথমে কোৱা হৈছে অৰুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনি। তো এইকেইখন আঁচনিত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে অহা 10 অক্টোবৰ তাৰিখৰ ভিতৰত লাভ কৰিব নিজৰ নিজৰ বেংক একাউণ্টত চৰকাৰী ধন। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। তো ধন্যবাদ।